नमस्कार, आपनालोक सकलोके पुनर्बार स्वागतम ननेसमाई मजिद। बंधुसकल पलकत्ते सामक आजि सन्ध्यार सातटा गुरुत्वपूर्ण खबर। प्रथमटो खबर, तृतीय विश्वयुद्धर आशंकार माजते अखोमर आकाशत हठात वायुसेनार शक्ति प्रदर्शन। अखोमर आकाशत हठात देखा गल कहानीओ नेदेखा दृश्य। अखोमर आकाशत एबार देखा गल कहानीओ नेदेखा दृश्य। तृतीय विश्वयुद्धर आशंकार माजते अखोमर आकाशत हठात वायुसेनार युद्धाभ्यास। निशा अखोमर आकाशत उरिल वायुसेनार युद्ध विमान। हारी हारीको युद्ध विमान उरिसे अखोमर आकाशत। उजनी अखोमर बहु प्रांतत निशार आकाशत युद्ध विमानेर शक्ति प्रदर्शन भारतीय वायुसेनार। आरु युद्ध विमान देखि आतंकित होइ पुरिसे जनता। परवर्ती खबर, मिया नहले गुवाहाटी नचले। मिया तीनदिन गुवाहाटीत नाथाकिले गुवाहाटी कबरस्थान हो जाबो। एबार एक कथा मानि ललै मुख्यमंत्री हिमंत विश्व शर्माई। हिमंत विश्व शर्माई एई सन्दर्भत कय जे बदरुद्दीन आजमले ठीकै कैसे, ईदर कैदिन शून्य हो जाय गुवाहाटीर रास्ता घाट आरु एतिया कर्म संस्कृतिर बाहिरे अखमिया जातिर विकल्प नाय, नहले जातिटो शेष हो जाबो। एई मंतव्य हिमंत विश्व शर्मार। आजमलर कथा एबार मानि ललै मुख्यमंत्री हिमंत विश्व शर्माई। हिमंत विश्व शर्मा एई सन्दर्भत कय जे अखमिया जातिर कर्म संस्कृतिर विकल्प नाय, नहले जातिटो शेष हो जाबो। आजमले ठीके कय हेतु भूल नहय। ईदर कैदिन गुवाहाटी खाली हो जाय, मिसा कथा नहय। एटु गुवाहाटीर बजार समार ओला उबेर मासर बजार सकलोबर मुसलमानर दखलत, जत जिकोनो क्षेत्रते दह जन मानुहर माजत आठ जने पमुआ मुसलमान। अखमिया युवक युवतिये इयार परा शिकिब लागे। ए मन्तव्यक अपमान बुलि भाबि कर्म संस्कृतिक आदरि लब लागे अखमिया जातिये। हेइ बुलि ड्रेन रास्तात बहि कर्म संस्कृति नहय। आगते मेडिकल कलेज बहुत उत्साहेरे बनाइसिलु, आजिकालि आरु हेइ उत्साह नाय। हेइबर भाल नालागे, কিয়নো অসমত এমবিবিএসত 1500 এডমিশন হয় আৰু তাৰ ভিতৰত 250টা ছিট আমাৰ লৰা ছোৱালীয়ে নাপায়। বৰপেটা ধুবুৰীত তেওঁলোকৰ মানুহ সোমাওক, কিন্তু যোৰহাট তিনিচুকীয়া ডিব্ৰুগড়ত অসমীয়া লৰা ছোৱালীয়ে সুবিধা লওক। গুৱাহাটী ডিব্ৰুগড়ৰ পৰিৱেশ সলনি কৰিব লাগিব। আমাৰ অসমীয়া মানুহে কাম কৰক। যদিহে এস টি ও বি সি সংরক্ষণ উঠাই দিও আমার মানুহে একুয়ে নাপাব। পড়ি শুনি ডাক্তর ইঞ্জিনিয়ার হয়েছে মুসলমান সকল, তাত আমার কোনো আপত্তি নাই। মাদ্রাসা এরি ডাক্তর ইঞ্জিনিয়ার হয়েছে মুসলমান যুবক যুবতী সকল। এই মন্তব্য করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। পরবর্তী খবর, 2024ত দেশত কংগ্রেসের সরকার হলে সমগ্র দেশত হব জাতিগত লোকপিয়ল। দেশের প্রত্যেকজন দরিদ্র লোকে নিজের নিজের অধিকার পাব, এই ঘোষণা কংগ্রেস নেতা রাহুল গান্ধীর। কংগ্রেস শাসনলৈ আহিলেই সমগ্র দেশত হব জাতিগত লোকপিয়ল। দেশের প্রত্যেকজন দরিদ্র লোকে তেওঁলোকৰ অংশীদার লাভ করব, সকলোৱে নিজের অধিকার পাব। কংগ্রেস দলে এই কামটো কৰি দেখুৱাব। বর্তমান দেশত দুখন হিন্দুস্তান নির্মাণ হয়ে আছে, এখন আদানির হিন্দুস্তান, আনখন সকলরে। কংগ্রেস শাসনল আহিলে জাতিগত লোকপিয়লর জড়িয়তে অর্থনৈতিক সমীক্ষাও করা হব। জাতিগত লোকপিয়লর জড়িয়তে উন্নয়নের এক নতুন পথ মুকলি হব। কংগ্রেস দলে এই কামটো সম্পূর্ণ করব আর হাতে কামে করে দেখাব। আমি যেতিয়া প্রতিশ্রুতি দিও আমি আমার প্রতিশ্রুতি ভঙ্গ নকরো। দেশের কোটি কোটি জনতাক এই প্রতিশ্রুতি কংগ্রেসের যুবরাজ রাহুল গান্ধীর। বন্ধুসকল, তারপর 4 নম্বর খবরটো জনার আগতে আপনার এটা সরু রিকুয়েস্ট, যদি তালুকে এই ভিডিওত লাইক করা নাই তেন্তে প্লিজ এটা লাইক করে দিয়ক। আর এনেক ধরনের নতুন নতুন ভিডিও পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো প্রেস করে রাখক। পরবর্তী খবর,
পুনৰ এক ভয়ংকৰ ভূমিকম্পই তছনছ কৰিলে চুবুৰীয়া ৰাষ্ট্ৰ নেপাল। নিশাৰ ভাগত অহা এই ভূমিকম্পত এতিয়ালৈকে 129 জন লোকৰ মৃত্যু হৈছে আৰু ধ্বংসস্তূপৰ মাজত এতিয়াও আবদ্ধ হৈ আছে বহু লোক। পুনৰ এক ভয়ংকৰ ভূমিকম্পই তছনছ কৰিলে চুবুৰীয়া ৰাষ্ট্ৰ নেপাল। এই ভূমিকম্পত এতিয়ালৈকে 129 জন লোকৰ মৃত্যু হৈছে আৰু শতাধিক লোক গুৰুতৰভাৱে আহত হৈছে। মাজনিশা 6.4 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰিলে চুবুৰীয়া ৰাষ্ট্ৰ নেপালক। 6.4, 4.8, 4.2 আৰু 4.3 প্ৰাবল্যৰ সৰ্বমুঠ 4টা ভূমিকম্প অনুভূত হয় নিশাৰ ভাগত। ভূমিকম্পত ধ্বংসস্তূপত পৰিণত হ'ল কেইবাটাও বাসগৃহ আৰু ধ্বংসস্তূপৰ মাজত এতিয়াও আবদ্ধ হৈ আছে বহু লোক। পৰৱৰ্তী সময়ত মৃতকৰ সংখ্যা আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। সৰ্বাধিক ক্ষতি হৈছে জাজৰকোট এলেকাত আৰু ক্ষতিগ্ৰস্ত লোকৰ বুজ ল'বলৈ জাজৰকোটলৈ ৰাওনা হৈছে নেপালৰ প্ৰধানমন্ত্ৰী। পৰৱৰ্তী খবৰ, ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। বিনামূলীয়া চাউলৰ লগতে অহা বছৰৰ পৰা 50% ৰেহাই মূল্যত সামগ্ৰী পাব হিতাধিকাৰীয়ে আৰু দৰিদ্ৰ লোকৰ লগতে ৰাজ্যৰ প্ৰতিটো মধ্যবিত্ত পৰিয়ালক ৰেচন কাৰ্ড যোগান ধৰিব অসম চৰকাৰে। ৰেচন কাৰ্ডক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ডিচেম্বৰ মাহত নতুনকৈ 10 লাখ পৰিয়ালক ৰেচন কাৰ্ড দিব অসম চৰকাৰে আৰু ৰেচন কাৰ্ড থকা প্ৰতিটো লোকক বা প্ৰতিজন লোকক 50% ৰেহাই মূল্যত সামগ্ৰী ক্ৰয়ৰ ব্যৱস্থা কৰি দিব অসম চৰকাৰে। বিভিন্ন চাহপাত কোম্পানীৰ সৈতে চুক্তি স্বাক্ষৰ কৰাৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। বিনামূলীয়া চাউলৰ লগতে 1 কেজি চাহপাত 50% ৰেহাই মূল্যত দিয়াৰ ব্যৱস্থা কৰিব অসম চৰকাৰে আৰু 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱাও লাভ কৰিব ৰেচন কাৰ্ড থকা পৰিয়ালে। ৰেচন কাৰ্ড থকা পৰিয়ালে 100 টকাতে লাভ কৰিব 1 কেজিকৈ চাহপাত। দৰিদ্ৰ লোকক উপকৃত কৰাৰ লক্ষ্যৰে চৰকাৰৰ এই বিশেষ সিদ্ধান্ত। লগতে ৰাজ্যৰ দৰিদ্ৰ লোকৰ লগতে মধ্যবিত্ত শ্ৰেণীৰ লোকেও লাভ কৰিব ৰেচন কাৰ্ডৰ সুবিধা। বছৰি 4 লাখ টকা উপাৰ্জন কৰা পৰিয়াললৈ এই সুবিধা দিব অসম চৰকাৰে। ৰেচন কাৰ্ডক লৈ এই বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ, চুবুৰীয়া ৰাষ্ট্ৰ পাকিস্তানৰ বায়ুসেনাৰ ঘাটিত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ। পাকিস্তানৰ বায়ুসেনাৰ বিমান তছনছ কৰে সন্ত্ৰাসবাদীয়ে। সন্ত্ৰাসবাদী সংগঠন আৰু পাকিস্তান সেনাৰ মাজত ভয়ংকৰ সংঘৰ্ষ। এইবাৰ পাকিস্তানৰ বায়ুসেনাৰ ঘাটিত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ। সন্ত্ৰাসবাদী সংগঠন তেহৰিক এ জিহাদে আক্ৰমণ কৰে পাকিস্তানী বায়ুসেনাক। পাকিস্তানৰ মিছৱানুলি এয়াৰবেছ তছনছ কৰে সন্ত্ৰাসবাদী সংগঠনটোৱে আৰু ইয়াৰ প্ৰত্যুত্তৰত সেনাৰ আক্ৰমণত নিহত হয় 6টাকৈ সন্ত্ৰাসবাদী। লগতে 3খনকৈ বায়ুসেনাৰ বিমানো ক্ষতিগ্ৰস্ত হয় সন্ত্ৰাসবাদীৰ আক্ৰমণত। সন্ত্ৰাসবাদী সংগঠনটোৱে আত্মঘাতী আক্ৰমণ চলাই পাকিস্তানৰ বায়ুসেনাৰ ঘাটিত। বায়ুসেনাৰ ঘাটিত সোমাই এটাৰ পাছত আন এটা বিস্ফোৰণ ঘটাই সন্ত্ৰাসবাদী সংগঠনটোৱে। পৰৱৰ্তী খবৰ, মাটি বাৰীক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। জানুৱাৰী মাহত ৰাজ্যৰ 3 লাখ পৰিয়ালে লাভ কৰিব নতুনকৈ মাটিৰ পট্টা। কোনে কোনে লাভ কৰিব এই মাটিৰ পট্টা চাব হওক। জানুৱাৰী মাহত 2.5 লাখ লোকক নতুনকৈ মাটিৰ পট্টা দিব চৰকাৰে। মিছন বসুন্ধৰা টুক লৈ ডাঙৰ ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যৰ 1,60,000 লোকৰ বাবে ইতিমধ্যে সমাপ্ত হৈছে অনুমোদন আৰু 1 লাখ লোকৰ অনুমোদন প্ৰক্ৰিয়া চলি আছে। চৰকাৰী মাটি পাবলৈ হ'লে 3টা প্ৰজন্ম অসমত থাকিব লাগিব। নতুন আবেদনকাৰীসকলক মিছন বসুন্ধৰা 3ৰ অধীনত সামৰি লোৱা হ'ব আৰু অতি শীঘ্ৰে ৰাজ্যত আৰম্ভ হ'ব মিছন বসুন্ধৰা 3। 3টা প্ৰজন্ম অসমত থকাৰ চৰ্ত বিবেচনা কৰিব অসম চৰকাৰে। আজি সংবাদমেল পাতি এই কথা জনায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।
পৰৱৰ্তী খবৰ ফুটবলৰ পিছত এইবাৰ আই পি এলত চকু চৌদি আৰবৰ আই পি এলত $500 কোটি বিনিয়োগৰ চিন্তা চৌদি চৰকাৰৰ চৌদি আৰৱ এতিয়া বিশ্বৰ তাৰকা ফুটবলাৰৰ নতুন ঠিকনা ক্ৰিষ্টিয়ানো ৰোনাল্ডোৰ পৰা আৰম্ভ কৰি নেইমাৰলৈকে তাৰকাসকলে নিজৰ ফুটবল দক্ষতা প্ৰদৰ্শন কৰি আহিছে এই মধ্যপ্ৰাচ্যৰ দেশত চৌদি ফুটবল লীগে জনপ্ৰিয়তাও লাভ কৰিছে এইবাৰ চৌদি আৰৱৰ চকু আই পি এলৰ ওপৰত চৌদি আৰৱৰ ৰাজকুমাৰ প্ৰিন্স মহম্মদ বিন চালমানে এই মেঘা টুৰ্ণামেণ্টত ধন ঢালিব বিচাৰিছে চৌদি আৰৱে বিশ্বৰ বিভিন্ন দেশত আই পি এল প্ৰসাৰিত কৰিব বিচাৰিছে আই পি এলৰ বৃহৎ অংশদাৰিত্ব ক্ৰয় কৰিব বিচাৰিছে চৌদি চৰকাৰে বাতৰি মতে চৌদি চৰকাৰে $500 কোটি বিনিয়োগৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে বাতৰি অনুসৰি চৌদি চৰকাৰে আই পি এলক হোল্ডিং কোম্পানীলৈ ৰূপান্তৰিত কৰিব বিচাৰিছে আৰু এই সন্দৰ্ভত চৌদি ৰাজকুমাৰৰ উপদেষ্টাসকলে ভাৰত চৰকাৰৰ সৈতে কথা পাতিছে।